আমগাঁৱৰ বয়লেং অনুষ্ঠানলৈ। এফালে লগত আছে মানসী বা আৰু এফালে ৰাতুলদা আছে আমাৰ, এফালে আমাৰ স্বপনদা আছে। স্বপনদা, আমি আহি আছোঁ চাৰিজন লগ হৈ পিনি বয়লেং অনুষ্ঠানলৈ। কেনেকুৱা লাগিছে স্বপনদা? অন্তিম পথ আমাৰ নিৰ্বাণ, নিৰ্বাণ পথৰ গতি কব পাৰো, তাৰ বাবে সকলোৱে আপোনালোকে প্ৰাৰ্থনা কৰো। এতিয়া ৰছীডাল কি হ'ব? আমিতো পা হ'ব মেলালে। আৰু খাদ্য মেলাত আহি পিনি আমি এক খৰিকা গাহৰি 100 টকা আৰু 2 খৰিকা লৈছোঁ 200 টকা দি খৰিকা গাহৰি ল'লোঁ আৰু তেওঁলোকে খাবলৈ দিলে আৰু আমি খালোঁ। খাই লৈ আমি এতিয়া ঘৰলৈ গুচি যাওঁ। দ্বিতীয় দিনা ৰথ মহোৎসৱত উপস্থিত হৈ খুবেই ভাল লাগিল, এটা সুন্দৰ অনুষ্ঠান। আপোনালোকো আহক আৰু আপোনালোকো উপভোগ কৰক। কালিলৈ 5 তাৰিখ, কালিলৈ অন্তিম দিন আৰু কালিলৈ শেষ হ'ব। আমি বহুত ভাল লাগিল এটি সুন্দৰ অনুষ্ঠানটো উপভোগ কৰি। গতিকে সকলোকে স্বাগতম জনাইছোঁ আৰু মোৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। ধন্যবাদ।